নমস্কার, এই মুহূর্তে দিবলে উলাইছো অসমৰ লগতে প্ৰত্যেক গৰাকী জনসাধাৰণৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 16 জুন। আজিৰ দিনত অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ একত্ৰিত কৰা হৈছে। এই মুহূৰ্তে জনাই আছো আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ। আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে চৰকাৰীকৰণৰ তৰফৰ পৰা 2023/24 জিঅ' টেক লেটেষ্ট আপডেট আসাম PMAYG গ্ৰামীণৰ ওপৰত শেহতীয়া খবৰ। অসম 2023/24 চনত PMAYৰ অধীনত সামৰি লোৱা হ'ব 1 লাখৰ অধিক হিতাধিকাৰী। অসম চৰকাৰে শেহতীয়াকৈ প্ৰকাশ কৰা এক তথ্য অনুসৰি অবিলাসী প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত 1 লাখৰো অধিক হিতাধিকাৰীক সামৰি লোৱা হ'ব। শেহতীয়াকৈ দাখিল কৰা ৰাজ্যিক বাজেট অসম চৰকাৰেও ৰাজ্যজুৰি PMAYGৰ সুলভ মূল্যৰ গৃহ ৰূপায়ণৰ বাবে প্ৰায় 800 কোটি টকা আবণ্টন দিছে। প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ সফল ৰূপায়ণৰ বাবে অসম চৰকাৰে ৰাজ্যৰ 20 লাখৰো অধিক ঘৰত জিঅ'টেক কৰিছে আৰু অসমত PMAYGৰ বাবে জিঅ'টেক কৰা ঘৰৰ ভিতৰত 15.5 লাখৰো অধিক পৰিয়ালক PMAY ঘৰৰ অধীনত ৰাজসাহায্যৰ বাবে যোগ্য। সমগ্ৰ ৰাজ্যত সুলভ মূল্যৰ ঘৰৰ বাবে চৰকাৰে যিখন নতুনকৈ বাজেটৰ বাবে অসম ভাৰত চৰকাৰৰ পৰা 3.3 লাখৰো অধিক ঘৰৰ অনুমোদন লাভ কৰিছিল। ৰাজ্য চৰকাৰে এখন PMAYৰ অধীনত গৃহ মঞ্জুৰ হোৱা আশা কৰিছে আৰু যিসকল ব্যক্তিৰ এইবাৰ ঘৰৰ লিষ্টত নামটো অন্তৰ্ভুক্ত হৈ আছে আগষ্ট মাহত 1 লাখ মানুহৰ একাউণ্টত সোমাব চৰকাৰী ঘৰৰ টকা। অতি সোনকালে চেক কৰক, বহুতৰ নাম কিন্তু কটন হৈ গৈছে। 20 লাখ চৰকাৰী ঘৰৰ তৰফৰ পৰা সম্পূৰ্ণকৈ দেখা পাইছে, 20 লাখ ঘৰ কিন্তু আমন্ত্ৰণ দিছে। তাৰে ভিতৰত কিন্তু 15.5 লাখ হিতাধিকাৰীক চৰকাৰী কিন্তু চৰকাৰী ঘৰ প্ৰদান কৰিব। যদি আপুনি যোগ্য পাত্ৰ তেন্তে কিন্তু ঘৰ লাভ কৰিব পাৰিব আৰু যদি যোগ্য পাত্ৰ নহয় তেন্তে কিন্তু আপুনি ঘৰটো নাপাব। অতি সোনকালে চেক কৰক আপোনালোকৰ লিষ্টত নামটো আছে নে নাই অথবা আপোনাৰ নামটো কৰ্তন হৈছে নেকি। ৰিয়াৰ ব্যৱস্থা তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ আন এটা ডাঙৰ খবৰ। আমাৰ দ্বিতীয়টো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে অসমৰ নিবনুৱা যুৱক যুৱতীয়ে পাব 2 লাখকৈ টকা। এই মুহূৰ্তে অসমবাসী ৰাইজক জনাইছোঁ ডাঙৰ খবৰ, কিয়নো আত্মসংস্থাপনৰ পথ বাছি ল'বলৈ এই টকা দিব হিমন্ত চৰকাৰে। শীঘ্ৰেই এই টকাৰ বাবে আবেদন কৰা প্ৰক্ৰিয়া আৰম্ভ কৰিব চৰকাৰে। ৰেচন কাৰ্ডক লৈ হিমন্ত বিশ্ব শৰ্মাই কৰিলে ডাঙৰ ঘোষণা। নিম্ন মধ্যবিত্ত সমাজেও লাভ কৰিব ৰেচন কাৰ্ড। এই মুহূৰ্তে দিবলৈ ওলাইছোঁ অসমবাসী ৰাইজৰ কাৰণে ডাঙৰ খবৰ, কিয়নো 4 লাখ টকা উপাৰ্জন কৰা লোককো ৰেচন কাৰ্ড যোগান ধৰিব চৰকাৰে। ছেপ্টেম্বৰ বা অক্টোবৰ মাহত একেদিনেই 40 লাখ ব্যক্তিক চৰকাৰে প্ৰদান কৰিব নতুন ৰেচন কাৰ্ড। ৰাজ্যৰ 1 লাখ পৰিয়ালে লাভ কৰিব অৰুণোদয় আঁচনিৰ ধন। 1400 টকালৈ বৃদ্ধি কৰা হ'ব অৰুণোদয় আঁচনিৰ টকা। এইবাৰ গেছ চিলিণ্ডাৰৰ খৰচ দিবলৈ অতিৰিক্তকৈ দিব 150 টকাকৈ। শীঘ্ৰেই চৰকাৰে প্ৰকাশ কৰিব 22,000 চাকৰিৰ বিজ্ঞাপন। এই মুহূৰ্তে অসমবাসী ৰাইজক জনাইছোঁ ডাঙৰ খবৰ, কিয়নো এই টকাও নিদিয়াকৈ যুৱক যুৱতীয়ে লাভ কৰিব পাৰিব চৰকাৰী চাকৰি। আত্মসহায়ক গোটৰ মহিলাসকলেও লাভ কৰিব 10,000 কোটি টকা। 30 লাখ মহিলাক সামৰি ল'ব অসম চৰকাৰে। এই মুহূৰ্তে জনাইছোঁ অসমবাসী ৰাইজৰ ডাঙৰ খবৰ, কিয়নো 30 লাখ মহিলাক সামৰি ল'ব চৰকাৰে চৰকাৰী নতুন অবিলাসী আঁচনিত। আপোনাৰ পৰা কোনো চৰকাৰী বিষয়ে উৎকোচ বিচাৰিলে আপুনি কি কৰিব? এই মুহূৰ্তে অসমবাসী ৰাইজক জনাইছোঁ আন এটা ডাঙৰ খবৰ, কিয়নো মাটিবাৰীৰ কাম কাজক লৈ কোনোৱা বিষয়ে উৎকোচ বিচাৰিছে নেকি? যদি বিচাৰিছে এতিয়া কোনো ধৰণৰ আপোনাৰ প্ৰব্লেম নাই, কিয়নো DTOৰ কাৰ্যালয়ত অথবা অন্য কোনো চৰকাৰী কাৰ্যালয়ত আপোনাক উৎকোচ বিচাৰিছে নেকি? উৎকোচ বিচৰা লোকসকলক আপুনি মন্ত ৰাখক আৰু সাৱধানে এইসমূহ নম্বৰত আপুনি যোগাযোগ কৰক। উৎকোচৰ কাণ্ডৰ বিৰুদ্ধে চৰকাৰে মুকলি কৰিছে বহুকেইটা হেল্পলাইন নম্বৰ। এইসমূহ নম্বৰ আপুনি মনত ৰাখক, যিকোনো দুৰ্নীতি দেখিলে তাৎক্ষণিকভাৱে যোগাযোগ কৰক এই নম্বৰসমূহত। দুৰ্নীতি নিৰীক্ষণ আৰু মুকলি কৰিছে এইকেইটা নম্বৰ। হোৱাটছএপ নম্বৰটো দি আছে 6026901243।
তার পিছে টোল ফ্রি নাম্বারটো দি আছে 1800 3453 7677, তার পিছত নিয়ন্ত্রণ কক্ষ 03612462295, এইকেইটা নম্বর দিয়ে আছে। এই মুহূর্তে অসমবাসী রাইজক কিখিনি সুর এটা ইনফরমেশন দিবলগীয়া আছিলে। ভিডিওটি ভাল লাগিলে লাইক কমেন্ট শেয়ার করবে। সো থ্যাংক ইউ ফর ওয়াচিং ফুল ভিডিও।